Sas up Nalke Time Studio Sumoizar, good to Puno Kobolo Hisu, Emutot, Raznotic Hosibor Birute, Ebar, Torcon or Obijuk, Utapon Hose, Sikkimor Raznotic Hosibor Birute, Torcon or Obijuk, Utapon Hose, Aru Sikkimor Nagori Homaje, Ekota Janibolodise, Kin Obijukto, a Hokulukota Nosat Kurise, Jonasa Teoje, Hokulubur Hose, pre planned. Sikkimor Raznotic Hosibor Birute, Torcon or Obijuk, Utapon Kurise, Ekankoi. মুখ্যমন্ত্রী রাজনৈতিক সচিব জেকব খালিংৰ বিৰুদ্ধে এটা গুছৰ ৰুজু কৰা হৈছে সিকিম নাগৰিক সমাজে জানিবলৈ দিছে এই কথা খালিংৰ বিৰুদ্ধে স্থানীয় আৰক্ষীয়ে গুছৰ ৰুজু নকৰ আৰু অভিযোগ উত্থাপন হৈছে জনাছো এই মুহূৰ্তত এক ৰাজনৈতিক খবৰ ডাক যোগে পূব সিকিম জিলাৰ আৰক্ষী অধীক্ষকৰ ওচৰত দাখিল কৰা হৈছিল এজাহাৰ মুখ্যমন্ত্রী পি এছ তামাঙে তেওঁ ৰাজনৈতিক সচিবক অপহৰণ কৰাৰ দাবী এছ এন এছ অৱশ্যে জেকবে নস্যাত কৰিছে এই অভিযোগ লগতে তেওঁ জনাইছে যে তেওঁৰ মতে তেওঁৰ বিৰুদ্ধে অনা গুছৰটো ৰাজনৈতিক উদ্দেশ্যে প্ৰণোদিত জনাইছে মুহূৰ্তত এক পলিটিকেল নিউজ সিকিমৰ ৰাজনৈতিক সচিবৰ বিৰুদ্ধে ধৰখনৰ অভিযোগ উত্থাপন হৈছে মুখ্যমন্ত্ৰীৰ ৰাজনৈতিক সচিব জেকব খালিংৰ বিৰুদ্ধে এই গুছৰ ৰুজু কৰিছে সিকিম নাগৰিক সমাজে জানিবলৈ দিছে এই কথা খালিংৰ বিৰুদ্ধে স্থানীয় আৰক্ষীয়ে গুছৰ ৰুজু নকৰাৰ অভিযোগ উঠিছে ডাকযোগে পূব সিকিম জিলাৰ আৰক্ষী অধীক্ষকৰ ওচৰত দাখিল কৰা হৈছিল এজাহাৰ মুখ্যমন্ত্ৰী পি এছ তামাঙে তেওঁৰ ৰাজনৈতিক সচিবক অপহৰণ কৰাৰ দাবী সিকিম নাগৰিক সমাজৰ অৱশ্যে জেকবে নস্যাত কৰিছে এই অভিযোগ তেওঁৰ মতে তেওঁৰ বিৰুদ্ধে অনা গোচৰটো ৰাজনৈতিক উদ্দেশ্য প্ৰণোদিত এবাৰ গুৰুত্বপূৰ্ণ খবৰ জনাই আছো টাইমিটো দৰ্শকসকলক সিকিমৰ ৰাজনৈতিক সচিবৰ বিৰুদ্ধে ধৰখনৰ অভিযোগ উত্থাপন হৈছে আৰু এই কথা জানিবলৈ দিছে সিকিম নাগৰিক সমাজে মুখ্যমন্ত্ৰীৰ ৰাজনৈতিক সচিব জেকব খালিংৰ বিৰুদ্ধে গুছৰ ৰুজু কৰা হৈছে খালিংৰ বিৰুদ্ধে স্থানীয় আৰক্ষীয়ে গুছৰ ৰুজু নকৰাৰ অভিযোগ উত্থাপন হৈছে ডাকযোগে পূব সিকিম জিলাৰ আৰক্ষী অধীক্ষকৰ ওচৰত দাখিল কৰা হৈছিল এজাহাৰ মুখ্যমন্ত্ৰী পি এছ তামাঙে ৰাজনৈতিক সচিবক অপহৰণ কৰাৰ দাবী সিকিম নাগৰিক সমাজৰ অৱশ্যে জেকবে নস্যাত কৰিছে সকলোবোৰ অভিযোগ তেওঁৰ মতে এয়া সকলোবোৰ হৈছে এক প্ৰি প্লেনড